গুড মৰ্ণিং, উঠা মন চাহ আনিছো। এই উঠা নাও, আৰু কিমান শুবাবলা। অঁতো ময়ো প্ৰথমতে সেইটোৱে ভাবিছিলো, আকৌ পিছতহে গম পালোঁ। অঁ, আৰু তাইক মই কৈছিলোঁ তই তাক সেইদিনাখনেই নকবি, কেইদিনমান দেৰিকৈ ক। তাইৰ ধৈৰ্যই নহ'ল, সেইদিনাই তাক কৈ দিলে। তাৰপিছত আকৌ মোক ফোন কৰি কয় কি তো জাননে, সি মোক গালি দিলে। দিবইতো ন, আৰু তাইক বুজাইও লাভ নাই নহয়, নুশুনেতো কাৰো কথা। নাজানো তুমি যে জ্বলা নোহোৱাকৈ কেনেকৈ খাব পাৰা। মই তৰকাৰী জ্বলা নহ'লে যে খাই ইমান বেয়া পাওঁ, কিন্তু তোমাৰ কাৰণে মই ক'তো জ্বলা দিব নোৱাৰোঁ। একো নাই, চলি যাব, উপায়তো নাই আৰু। হ'ব হ'ব, তইনো কিমান আহ মোৰ তাত, সদায় কামত ব্যস্ত হৈ থাক। অঁ, মই এইখন পঢ়াই নাই নহয়, সময় উলিয়াইহে পঢ়িব লাগিব। পঢ়ি উঠি মই তোক জনাম দে কেনেকুৱা লাগিছে, ঠিক আছে? তে পিছে ৰাখোঁ। অঁ অঁ, যাম, চিয়'ৰ যাম। দে বাই। ৰিবাই ফোন কৰিছিলে, সদায় মাতি থাকে তাইৰ ঘৰত। তাইওতো আহিব পাৰে, তাইৰ বোলে সময়েই নাই। যোৱাকালি মই ষ্টেটাছ দেখিছোঁ ক'বালৈ ফুৰিবলৈ যোৱা, এনেই কৈ থাকে আৰু। মোৰচোন আজিকালি ক'তো যাব মনেই নাযায় অ', ঘৰতে থাকিয়ে ভাল লাগে ন। এই কিনো পঢ়ি আছা অ', ব'লা না টিভি চাব যাওঁ। বাইদেউ, আজি গম খেতি কিমান লিটাৰ দিম? মন আজি কেই লিটাৰ লাগিব? এক লিটাৰে হৈ যাব। আজি এক লিটাৰে দিয়া। এইটো লওক। বাইদেউ বাইদেউ, আমাৰ এই ওচৰৰ বাইদেউগৰাকী, মই গাখীৰ দিব গ'লে সদায় কাৰোবাক সোধে কিমান ল'ম বুলি।
কিন্তু মইতো কোনোদিনে কাকো দেখাই নাই। কাবাক খুধে কাক খুধে? কোনোবা আহিছে নেকি? কেনেকুৱা মাত শুনিছ? লৰাৰ মাত নে ছোৱালীৰ মাত? আৰে মাতটোতো শুনাই নাই। ইচ, বেচেৰা মন ঢুকোৱা দুমাহ হৈছিলহে, ঘৈণীয়েকৰ আৰম্ভ হ'লেই। মন মন আকৌ কোন? গিৰিয়েক আকৌ। কিন্তু বাইদেউটো পাছফালে চাই মন বুলিয়ে মাতিছিল। কি পাগল নেকি? অঁ সঁচাকৈ মই শুনিছোঁ। এই যা, কাৰ ঘৰত কি হৈছে সেইবোৰে খালি চাই থাক, তই কাম নাই নেকি আৰু? যা যা। পিছে বাইদেউজনী হপাই পাগলী হৈছে। মন চাহ বনাওনে? অঁ, আৰু তাইক মই কৈছিলোঁ তই তাক সেইদিনাই নক'বি, কেইদিনমান পিছতকে ক। মই তৰকাৰী জ্বলা নহ'লে খাই ইমান বেয়া পাওঁ, কিন্তু তোমাৰ কাৰণে মই ক'তো জলকীয়া দিব নোৱাৰোঁ। ৰিবাই ফোন কৰিছিল, সদায় মাতি থাকে তাইৰ ঘৰত, তাইতো আহিব পাৰে, তাইৰ বোলে সময়ে নাই। তুমি যে আৰু পাৰা দেই, তোমাৰ লগত কোনো কথা জিকিব নোৱাৰে দেই। আচ্ছা, আজি লাঞ্চত কি বনাম তোমাৰ কাৰণে? কিবা এটা স্পেচিয়েল বনাম দেই আজি, বতৰটো ডাৱৰীয়া। Thank you.